মানুহ অতিষ্ঠ কেতিয়া হয় যিখন চৰকাৰে মানুহক মানে জলাকলা খুৱাই মাৰিছে আৰু সেই চৰকাৰখনৰ প্ৰতি মানুহ অতিষ্ঠ হৈছে আৰু কি কৰিছে যিকোনো প্রকাৰে এই চৰকাৰখনক মানে ওফৰাবলৈ কৈছে সকলোকে নমস্কাৰ জনাইছোঁ আৰু আপোনালোকে অনুৰোধ কৰা ভিডিঅ'টো মই আজি বনাবলৈ লৈছোঁ কেইবাদিনো হ'ল নহয় জানো কিন্তু মই বনোৱা নাছিলোঁ আৰু আজি বনাবলৈ লৈছোঁ মানে সুবিধাটো পাইছোঁ কওঁ শুনক আপোনালোকে অনুৰোধ কৰিছিলে কি বাইদেউ সকলো বিৰোধী এক হ'ব লাগে আৰু বিজেপি চৰকাৰখনক ওফৰাব লাগে আপোনালোকে অনুৰোধ কৰিছিলে মোৰ সেইটো আৰু এতিয়া মই কওঁ শুনক ৰাইজৰ দলেই হওক বা অকল কিন্তু ৰাইজৰ দলেহে দেই মোৰ চকুত যিটো পৰিছে এতিয়ালৈকে বা যিটোৰ লগত মই জড়িত মই সেইটোহে ক'ব পাৰিম নহয় জানো বিশেষতে লুৰিণজ্যোতিৰ কথাটো মই ক'ব নোৱাৰিম এটাই জানো যাতে বিজেপি চৰকাৰখন যিকোনো প্ৰকাৰে ওফৰাবলৈ হ'লে আমি সকলো এক হ'ব লাগিবই আৰু এই কথাটোত অখিল গগৈয়ে মানে একদম আগৰ পৰাই তেওঁলোক মানে অখিল গগৈয়ে বিচাৰি আছে যে যিকোনো প্ৰকাৰে আমি এক হওঁ আৰু যদি আমি এক হওঁ তে তেন্তে হ'লে হিমন্তই ইলেকশ্যন খেলিবলৈ ভয় কৰিব তেওঁ সেইটো কৈছে আৰু হয়ো সকলো যদি এক হয় তেন্তে হ'লে তেওঁক ওফৰাবলৈ অতি সহজ তেওঁ যিমানেই আঁচনি নিদিয়ক যিমানেই যি নকৰক কিয় সকলো মানে আঁতৰি যাব কিন্তু কি হৈছে জানেনে ইয়াতো কিছুমান বহুত কথা আছে যিকোনো বিষয় এটাত এতিয়া পটককৈ মই মুখ খুলিবও নোৱাৰোঁ তথাপিও মই কিছুমান কথা আপোনালোকক কওঁ শুনকচোন যদি গৌৰৱ গগৈয়ে একদম উপায় নাই দেই যদি গৌৰৱ গগৈয়ে দেশৰ স্বাৰ্থত দেশ বচাবৰ কাৰণে যদি ইলেকশ্যন খেলিছে খেলিব বা খেলিছে বা অহা ছাব্বিছত ইলেকশ্যন তেওঁ একদম মনৰ পৰা যদি খেলিবলৈ বিচাৰিছে তেন্তে হ'লে তেওঁ নিশ্চয় এক হ'ব লাগিবই হয় নে নহয় যদি ভাবিছে বোলে মই এইটো ফাং ফুংকৈ দুই নম্বৰী কৰিম এনেই এখন মানুহক আভুৱা ভাৰি আছোঁ তেতিয়াহ'লে কিন্তু তেওঁক কেতিয়াও মানে লগ নহয় মই থুৰে থাৰে কথাটো কৈ থলোঁ গম পাইছেনে আৰু তেওঁ এতিয়ালৈকে স্পষ্ট কৰা নাই কিয় স্পষ্ট কৰা নাই স্পষ্ট নকৰিবলৈ কি আছে কাল এভয় কৰিব লাগে হয় নে নহয় তোমাৰ গাড় ৰুমে সত্ৰু তুমি শুৱে বাঁই যিকেইজন লৈ থাকাত তুমি ভাবিছা নেকি আৰু হিমন্তই যে কিছুমান কথা কয় আপোনালোকে ভাবে নেকি সকলোখিনি কথা ফাঁকি বুলি তাতো কিন্তু ফাঁকি নহয় দেই কিবা নহয় কিবা এটা ক্লু থাকিব লাগিব তেতিয়াহে কাৰণ সেইদিনাখন হিমন্ত মৰ্মাই নিজে কৈছিলে আপোনালোকে মনত আছেনে নাই জানো ৰাতি ক'ত কি কথা পাতে গাড়ীৰ ভিতৰৰ পৰা সকলো কথা হিমন্ত মামাই গম পাই থাকে গৌৰৱ গগৈয়ে কাৰ লগত কথা পাতিছে কি কথা পাতিছে সম্পূৰ্ণ তথ্য পাই থাকে আৰু ভাবিছে নেকি যে হিমন্ত মামাই এইটো মিছা কথা কৈছে সকলো কথা মিছা বুলি ভাবিলেও কিন্তু আমাৰ ভুল হ'ব মিছা নহয় তেওঁ গৌৰৱ গগৈয়ে যাৰ প্ৰোচনাত পৰি পেলাই তেওঁ এতিয়া মানে ভাবি আছে যে আমি অকলেই খেলিম সেইটো কিন্তু একদম জিৰ' হ'ব বিগ জিৰ' ইমানেই ক'লোঁ বিগ জিৰ' হ'ব যদি তেওঁলোক সকলো এক হৈ পেলাই খেলে অখিল গগৈটো কৈ আছে গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰী হওক তাত কোনো কথা নাই কিন্তু তেওঁ কি হ'ব লাগে এক হ'ব লাগে কিন্তু তেওঁ সেইটো বিচৰা নাই তাৰ অন্তৰালতো কিন্তু কিবা এটা নহয় কিবা এটা আছে আপোনালোকে বেয়া নাপাব মই কথাখিনি কোৱাৰ কাৰণে মই অপ্ৰিয় হ'লেও কিছুমান মানে সত্য কথাহে কওঁ কোনোবাই ভাল পায় বেয়া পায় তাত মোক কৈ লাভ নাই আপোনালোকে নিজে কওকচোন কিছুমানে এতিয়া তেওঁ কৈ আছে বি টিম বি টিম এতিয়া যদি আমি কৈ দিওঁ তুমি তেনেকৈ যে লগ হোৱা নাই কিজানি তুমিয়েই বি দিম কি ঠিকনো কাৰণ আজিকালি কংগ্ৰেছ হওক বা এ জি পি খিনি হওক গোটেইখিনি দেখোন বিজেপিয়ে আপোনালোকে নিজেই কওকচোন মই কোৱা কথাটো হয়নে নহয় বাৰু কিন্তু কালি এখন অভিৱৰ্তনত তেওঁ কি ক'লে গৌৰৱ গগৈয়ে একদম কৌশলগতভাৱে কিছুমান তেওঁ উপস্থাপন কৰিছে আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ চাওক তেওঁ মুখেৰে শুনক আৰু আপোনালোকে নিজে বাৰু বিবেচনা কৰি পেলাই মোক কমেণ্ট কৰিবচোন মই কোৱা কথাখিনি বাৰু কিবা মিছা নেকি আপোনালোকে চাই লওক এতিয়া দেই সকলোৰে আহ্বান ইচ্ছাৰ পাছতো বিৰোধীক বিশ্বাসত লব পৰা নাই গৌৰৱ গগৈয়ে বিৰোধীৰ মিত্ৰতা নোহোৱাকৈয়ে যুঁজ এখন হব নেকি অভিৱৰ্তনত মিত্ৰতা প্ৰসংগত কৌশলী ভাষণ গৌৰৱ গগৈৰ এফালে মিত্ৰতাৰ কথা আনফালে বিজেপিৰ বি টিমৰ প্ৰসংগ গৌৰৱ গগৈৰ মুখত কিয় এতিয়াই মিত্ৰতাৰ কথা ৰাজহুৱাভাৱে কব বিচৰা নাই কংগ্ৰেছে অলপ কশলেৰে আমি আগবাই যাবলে বিচাৰোঁ কিয়নো আমাৰ আজিকালি পেগেছৰ ছফ্টৱেৰ আছে যে আমাৰ অলপ চি আই আছে অলপ বি টিম আজিকালি মই যেতিয়া ৰাজনীতিত সোমাইছিলোঁ বি টিম মই বুজিয়ে পোৱা কি বি টিম বি টিম মানে কি দলীয় স্বাৰ্থ পৰিহাৰ কৰি মিত্ৰতাৰ সম্পূর্ণ সম্পূৰ্ণ সাজু ৰাইজৰ দল দুখন বা খন আসন উমৈহতীয়া মঞ্চত উমৈহতীয়া আলোচনাৰে দিলে সকলোতে সন্তুষ্ট থাকিব ৰাইজৰ দল অমৈহতীয়া মঞ্চটোৱে অনৈহতীয়া ভাৱে বহি ৰাইজৰ দলক যদি দুটা চিট দিয়ে দুটা চিটত খেলিব আৰু পঁচিছটা চিট যদি দিয়ে পঁচিছটা চিটত খেলিব ঐক্যবদ্ধ হোৱাটোৱেই তাৎক্ষণিক চৰ্ত বুলিলে অসম জাতীয় পৰিষদে আমি ঐক্যবদ্ধ হবই লাগিব এইটো আমাৰ প্ৰাথমিক চৰ্ত परिहार कर एकत्रित हुआ पार्टी की मजबूरी होती है मैं समझता हूँ बड़ी लड़ाई में छोटी लड़ाईयां भी होती है मैं अपनी पार्टी को थोड़ा आगे कर लूं दूसरे को पीछे कर लूं ये सब समस्या है मैं भी समझता हूं मैंने भी पेश लेकिन आज उसका वक्त नहीं है आज अगर हमें बचना है तो सबको एक साथ खड़ा होना हो কি ইংগিত দিলে নাগৰিক সমাজৰ আজিৰ অভিৱৰ্তনে গৌৰৱ গগৈৰ ভাষণে বিৰোধীৰ মাজতে সৃষ্টি কৰিব নেকি সন্দেহৰ মনোভাৱ গুৱাহাটীস্থিত মাছখোৱা প্ৰাকজ্যোতি সাংস্কৃতিক প্ৰকল্পত নাগৰিক সমাজৰ উদ্যোগত হোৱা অভিৱৰ্তনে এতিয়া কেইবাটাও ইংগিত বহন কৰিছে প্ৰায় আটাইবোৰ বিৰোধী ৰাজনৈতিক দলৰ নেতা উপস্থিত থকা অভিৱৰ্তনত সকলোৱে নিজৰ নিজৰ মত ৰাখে বিজেপিক পৰাভূত কৰাৰ উদ্দেশ্যেৰেই অনুষ্ঠিত হোৱা এই অভিৱৰ্তনত যোগেন্দ্ৰ যাদৱে গৌৰৱ গগৈ অখিল গগৈকে ধৰি সকলো বিৰোধী ৰাজনৈতিক দলক স্পষ্টকৈ আহান জনায় যে দলীয় বাধ্যবাধকতা পৰিহাৰ কৰি একত্ৰিত হৈ অসমক ৰক্ষা কৰিব লাগিব বিৰোধী শক্তিয়ে वहां गौरव गोगाई भाई गोगोई भाई से लेके अपने अखिल गोगोई भाई सबको मैं दोस्तों को देख रहा हूं सब बड़े बड़े नेता हमारे यहां बैठे हुए आप सबसे अपील है अपील ये है आप सबकी पार्टियां हैं मैं भी पार्टी में रहा हूं पार्टी की मजबूरी होती है मैं समझता हूं बड़ी लड़ाई में छोटी लड़ाइयां भी होती हैं मैं अपनी पार्टी को थोड़ा आगे कर लू दूसरे को पीछे कर लू ये सब समस्या है, मैं भी समझता हूं मैंने भी पेश की लेकिन आज उसका वक्त नहीं है आज अगर हमें बचना है तो सबको एक साथ खड़ा होना होगा मैं आपसे अपील करता हूं हाथ जोड़ के अपील करता हूं सब लोगों से आसाम में बीजेपी जीती थी पूरे देश में बीजेपी आगे बढ़ी थी और अगर आसाम में बीजेपी हारेगी पूरे देश में उसका पलटाव शुरू हो जाएगा और ये जिम्मेवारी मेरे उन दोस्तों पे है जो यहां आगे की कतार में बैठे हुए हैं कि अहम में आने वाला जो चुनाव है वो केवल स्टेट असेंबली इलेक्शन नहीं ये चुनाव की तैयारी नहीं है ये जो संघर्ष चल रहा है ये केवल इलेक्शन की लड़ाई नहीं है ये केवल पॉलिटिकल पार्टियों की लड़ाई नहीं है ये सिर्फ संविधान बचाने की लड़ाई भी नहीं है ये हमारी सभ्यता और संस्कृति बचाने की लड़ाई जुगेंद्र जोगेंद्र यादव आह्वान बीजेपी विरुद्ध है, ही उमेहटिया प्रार्थी कराओ दल समूह आप सबसे मैं अपील करता हूं कि बीजेपी के खिलाफ सिर्फ एक उम्मीदवार होना चाहिए सब लोग मिलकर खड़े हों सब लोग जो आप किसी को चुन लीजिए आप हीरेन गोहाई को चुन लीजिए किसी एक व्यक्ति को चुन लीजिए जो आपको जिसे आप अपना बुजुर्ग मान लें जो आपको कह सके कि ये करो ये ये वाली सीट छोड़ दो ये तुम ऐसा करते हो और फिर सब लोग कहें कि हम उसकी बात मानेंगे অসম জাতীয় পৰিদৰ নেতা লুৰিণজ্যোতি গগৈৰো স্পষ্ট মত সময় অতি কম ব্যক্তি স্বাৰ্থ আৰু দলীয় স্বাৰ্থৰ ঊৰ্ধলৈ গৈ সমাজ বচাবলৈ ঐক্যবদ্ধ হোৱাৰ অন্য কোনো বিকল্প নাই সময় একেবাৰে তাকৰ আমি সকলো ধৰণৰ আমাৰ আমাৰ যিটো ব্যক্তি স্বাৰ্থ আমাৰ দলীয় স্বাৰ্থ এইবোৰৰ উৰ্ধলৈ গৈ যাতে আমি সুরক্ষিত করবর কারণে সমাজ বসাবর কারণে যাতে সকু ঐক্যবদ্ধ হয় আর ঐক্যবদ্ধ হলে মই মানে ভাবো যে আমি ভাল ফলাফল পাম আর মতো ভাবো যে ঐক্যবদ্ধ হওয়ার কোনো নাই বিজেপিক পরভূত ধন দলের রাজনীতি বিভাজনের রাজনীতি সম্প্রদায় পদার রাজনীতি নিজের গোটে প্রশাসন পুলিশকে ব্যবহার করে যদি রাজনৈতিক ভাবে ক্ষমতা অভিগত করবছে তার কারণে তার বিরুদ্ধে যুঁজ দিবলে হলে আমার হাতত বাসি থকা একমাত্র বিকল্প কেবল কেবল একমাত্র বিকল্প আছে সেইটো ঐক্যবদ্ধতা লুরেঞ্জ্যোতি গগৈয়ে বিরোধী ঐক্যবদ্ধ হওয়ার পরিকল্পনার সিদ্ধান্ত সম্পর্ক কি কলে শুনক তেওঁর মন্তব্য ধন্যবাদ জানাইছো কৃতজ্ঞতা জ্ঞাপন করছো মানে ভাবো যে এই আরম্ভণি আজির পর এই যাত্রা আরম্ভ হয়েছে প্রথম সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত ৰাইজে জনগণে এই কথা সকলোৱে বিচাৰিছে যে ৰাজনৈতিক দলসমূহ ঐক্যবদ্ধ হব লাগে আৰু আজি সভাই সেই কথা পুনৰ প্ৰমাণ কৰিলে আজি যেতিয়াই ঐক্যবদ্ধতাৰ কথা কয় তেতিয়াই জনগণৰ যিটো আকুণ্ঠ সমৰ্থন এইটো পুনৰ সেই কথাত প্ৰতিফলিত কৰিছে যে আমি ঐক্যবদ্ধ হবই লাগিব এইটো আমাৰ প্ৰাথমিক স্বত্ত লুৰিণজ্যোতি গগৈৰ পাছতে ভাষণ দিয়া ৰাইজৰ দলৰ অখিল গগৈয়ো স্পষ্ট কৰিলে নিজৰ স্থিতি

আমি এক লগ হ'বৰ কাৰণে চিগনেল আটাইবিলাক দলৰ পৰা পাম সেইদিনাই আমি লোৰ মাৰি গৈ একেলগ হবৰ কাৰণে সকলোৰে লগত হাতে যিমান বিলাক নেতাৰ লগত কথা পাতি আছো সমস্ত ৰাজনৈতিক দলে এটা সিদ্ধান্তৰ কাৰণে ৰৈ আছে যে কংগ্ৰেছ দলে আমাৰ সকলোৰে লগত একলগ হম বুলি কব আৰু আমি সকলোৱে একেলগতে এইবাৰ দুহেজাৰ ছাব্বিশ চনটো ইলেকশ্যন খেলিবলৈ গুচি যাম ৰাইজৰ দলে দলীয় স্বাৰ্থ পৰিহাৰ কৰি মিত্ৰতাৰ বাবে সম্পূৰ্ণ সাজু হৈ থকাৰ কথা উল্লেখ কৰি আজিৰ দিনটোতে কংগ্ৰেছৰ পৰা বিচাৰিলে নিশ্চয়তা এই প্ৰসংগত কংগ্ৰেছে ইংগিত দিলেই মিত্ৰতাৰ প্ৰসংগটো স্পষ্ট হৈ পৰিব বুলি মন্তব্য কৰে দলটোৰ সভাপতি অখিল গগৈয়ে মানুহ সকলো মানুহে এতিয়া উদগ্ৰীব্ৰতাৰে এটা বস্তুলৈকে ৰৈ আছে যে কোনদিনা বিৰোধী ৰাজনৈতিক দলকেইটাই একেলগতে হাতত হাত ধৰি ইলেকশ্যন খেলিব বুলি ঘোষণা কৰিব চি পি এম চি পি আই এম এল আপোনাৰ অসম জাতীয় পৰিষদ আমাৰ জন সিং টি কাথাৰ নেতৃত্বাধীন আমাৰ কাৰ্বি পাহাৰৰ এ পি এইচ এল চি আৰু আমাৰ মিচিংসকলৰ মাজত এটা সংগঠন গঢ়ি উঠিছে জনজাগৰণ বুলি যিমানবিলাক নেতাৰ লগত কথা পাতি আছো সমস্ত ৰাজনৈতিক দলে এটা সিদ্ধান্তৰ কাৰণে ৰৈ আছে যে কংগ্ৰেছ দলে আমাৰ সকলোৰে লগত একলগ হম বুলি কব আৰু আমি সকলোৱে একেলগতে এবাৰ দুহেজাৰ ছাব্বিছ চনটো ইলেকচন খেলিবলৈ কৈছে ৰাইজৰ দলৰ স্পষ্ট ঘোষণা উমৈহতীয়া মঞ্চত উমৈহতীয়াভাৱে আলোচনা কৰি দুটা আসন দিলেও তাতে সন্তুষ্ট থাকিব ৰাইজৰ দল এই যিবিলাক চিট আছে সেই চিটবিলাকত আমি অমৈহতীয়া কেণ্ডিডেট নিৰ্বাচিত কৰি উলিয়াব লাগে আৰু সেই কেণ্ডিডেটজনে যিটো পাৰ্টিৰ চিম্বলত খেলিলে এইবাৰ বিজেপি খুৰুৱাবৰ কাৰণে ভাল হব সেই চিম্বলতে খেলাই লৈ এইবাৰ আমি বিজেপিক হৰুৱাই ল'ব লাগে আৰু বহুতে আমাক কয় যে আপোনালোকে বেছি চিট বিচাৰিব নেকি ৰাইজৰ দলে ৰাইজৰ দলে বেছি চিট বিচাৰিব এইটোতে চাগে গণ্ডগোলটো লাগিব এনেকে বুলি কয় মই আপোনালোকক একদম ক্লিয়াৰলি কৈ দিছো যে সেইটোক লৈ আপোনালোকে কোনেও ভাবিব নালাগে অনৈশতীয়া মঞ্চটোৱে অমৈশতীয়া ভাৱে বহি অমৈশতীয়া মঞ্চটোৱে অমৈশতীয়া ভাৱে বহি ৰাইজৰ দলক যদি দুটা চিট দিয়ে দুটা চিটত খেলিব আৰু পঁচিছটা চিটি দিয়ে পঁচিছটা চিটত খেলিব কিন্তু ইয়াৰ বিপৰীতে অভিৱৰ্তনৰ ভাষণত কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈৰ মুখত স্পষ্ট নহল মিত্ৰতাৰ প্ৰসংগৰ কথা গৌৰৱ গগৈয়ে ভাষণ দিয়াৰ পূৰ্বে প্ৰথম অৱস্থাতে যোগেন্দ্ৰ যাদৱে মিত্ৰ প্ৰসংগত কি কি আহান জনাইছিল শুনক সেই মন্তব্য আনে বালা যুনাও হে কেৱল ষ্টেট এচেম্বলি ইলেকশ্যন নহয় চুনা তৈয়াৰী নহয় ये जो संघर्ष चल रहा है ये केवल इलेक्शन की लड़ाई नहीं है ये केवल पॉलिटिकल पार्टियों की लड़ाई नहीं है ये सिर्फ संविधान बचाने की लड़ाई भी नहीं है ये हमारी सभ्यता और संस्कृति बचाने की लड़ाई लड़ाई में हम सबको शामिल होना है ये संदेश लेके मैं आपके पास आया एक अपील अपील तमाम नेताओं से वहां गौरव गोगोई भाई से लेके अपने अखिल गोगोई भाई सबको मैं दोस्तों को देख रहा हूं सब बड़े बड़े नेता हमारे यहाँ बैठे हुए आप सबसे अपील है अपील ये है आप सबकी पार्टियां हैं मैं भी पार्टी में रहा हूँ पार्टी की मजबूरी होती है मैं समझता हूं बड़ी लड़ाई में छोटी लड़ाइयां भी होती हैं मैं अपनी पार्टी को थोड़ा आगे कर लू दूसरे को पीछे कर लू ये सब समस्या है मैं भी समझता हूं मैंने भी पेश लेकिन आज उसका वक्त नहीं है आज अगर हमें बचना है तो सबको एक साथ खड़ा होना होगा। मैं आपसे अपील करता हूं हाथ जोड़ के अपील करता हूं सब लोगों एक आखिरी उम्मीद आज यहां की आज यहां जितने लोग आए अलग अलग इलाके से आए जिस उम्मीद से आए मुझे लगता है কি আসাম কা আনে ওয়ালা চুনাব বিজেপি ভার্সেস কংগ্রেস নহি হোগা বিজেপি ভার্সেস ইউনাইটেড অপজিশন ভি নহি হোগা ই বিজেপি ভার্সেস পিপল অফ আসাম কা চুনাব হোগা গৌরব গগৈৰ সম্মুখত সকলো স্পষ্টকৈ মিত্ৰতা প্ৰহংগত মত ৰাখে যদিও অতি কৌশলপূৰ্ণ মন্তব্যৰে মিত্ৰতা প্ৰহংগত গৌৰৱ গগৈয়ে ভাষণ প্ৰদান কৰে ৰাইজৰ দল অসম জাতীয় পৰিষদৰ স্পষ্ট আহ্বানৰ পাছত ভাষণ প্ৰদান কৰা গৌৰৱ গগৈয়ে কোনো স্পষ্ট মতামত প্ৰদান নকৰে তেওঁ কয় যে কিছু ৰাজনৈতিক দলৰ নেতাৰ সৈতে কথা পাতিছে যদিও সেই কথা ৰাজহুৱা নকৰাকৈ নিজৰ মাজতে ৰাখি থৈছে আৰম্ভ কৰিছো ৰাজনৈতিক দলৰ নেতাৰ লগত ইতিমধ্যে আমি বহিছো কথাখিনি জানিবলৈ বিচাৰিছো কথাখিনি কবলৈ বিচাৰিছো কথাখিনি বুজিবলৈ বিচাৰিছো কিন্তু কথাখিনি আমি নিজৰ মাজত ৰাখি থৈছো কংগ্ৰেছ সভাপতিগৰাকীয়ে পূৰ্বে কৰা ভুলৰ বিষয়ে উল্লেখ কৰি কয় অকলে একত্ৰিত কিয় নহ'ল আমি সেইখিনিও কথা বুজিবলৈ বিচাৰো কিয় আমি দুহেজাৰ একৈশ চনত যদি মই ভাবো আমি এনেদৰে একত্ৰিত হলেহেতেন আজিৰ তাৰিখত অসমত আমাৰ চৰকাৰ হলহেতে ৰাইজৰ চৰকাৰ হলোহেতে কিন্তু যি ভুল সেই সময়ত হ'ল কিবা কাৰণত আমাৰো তাত দায়িত্ব আছে যি ভুল সেই সময়ত হল যি কাম আমি সেই সময়ত কৰিব নোৱাৰিলো আকৌ যে আমি এইবাৰ নকৰো তাৰ বাবে কৌশলেৰে আমি আগবাঢ়ি যাব কবলৈ গৈ অপ্ৰাসংগিকভাৱে পেগাছাছ ভোট কাটাৰ বি টিমৰ প্ৰসংগহে উল্লেখ কৰে গৌৰৱ গগৈয়ে যাৰ বাবে কংগ্ৰেছ দলে অতি কৌশলেৰে আগবাঢ়ি যোৱা উচিত বুলি ভাবে অলপ কৌশলেৰে আমি আগবাঢ়ি যাবলৈ বিচাৰো কিয়নো আমাৰ আজিকালি পেগেচেছ চফৱেৰ আছে যে আমাৰ অলপ চি আই ডি মানুহ আছে অলপ বি টিম আজিকালি মই যেতিয়া ৰাজনীতিত সোমাইছিলো বি টিম মই বুজিয়ে পাওঁ কি বি টিম বি টিম মানে কি আমাৰতো আৰু সন্মুখৰ পৰাই আমাৰ ৰাজনৈতিক যুদ্ধ হয় পিছতে যেতিয়া মই নিজে ৰাজনীতিৰ বাবে অলপ অভিজ্ঞ হলো গম পালো বি টিম চি টিম আ বোধ কটা এইবোৰ চব মই গম পালো নহলে মইতো খুব সহজ সৰলভাৱে ৰাজনীতিত সোমাইছিলো যে আপোনালোকৰ যিখিনি কাম কৰি থাকে খেতিয়কসকলৰ লগত মাটি পট্টাৰ লগত এইখিনি কাম আমি ৰাজনৈতিক মঞ্চৰ যোগেদি গম পালো এইদৰেই নাগৰিক সমাজৰ অভিৱৰ্তনত বিৰোধী শক্তিৰ হৈ ৰাইজৰ দল অসম জাতীয় পৰিষদ যোগেন্দ্ৰ যাদৱকে ধৰি অন্যান্য ব্যক্তিসকলে মিত্ৰতাৰ কথাটোত স্পষ্ট সিদ্ধান্ত বিচৰাৰ চেষ্টা কৰিলেও অতি শান্তপূৰ্ণভাৱে কংগ্ৰেছৰ হৈ গৌৰৱ গগৈ মিত্ৰতাৰ প্ৰসংগটো এৰাই চলা দেখিবলৈ পোৱা গ'ল বিপৰীতে গৌৰৱ গগৈৰ বিজেপিৰ বি টিম ভোট কাটাৰৰ প্ৰসংগ উখাপন কৰা ভাষণে বিৰোধীৰ মাজতেই সন্দেহৰ বীজ সৃষ্টি হোৱাৰ আশংকাই দেখা দিছে বিৰোধীক যে এতিয়াও সম্পূৰ্ণ বিশ্বাসত ল'ব খোজা নাই তাৰে এক ইংগিত প্ৰদান কৰিছে কংগ্ৰেছ দলটোৰ নেতৃত্বৰ ভাষণে এনে পৰিস্থিতিত আগন্তুক দিনত বিৰোধী আৰু বিজেপিৰ মাজত প্ৰকৃততে যুঁজ এখন হ'বনে নাই সেয়া এতিয়া ৰহস্যঘন হৈ পৰিছে দেখিলে নিশ্চয় আপোনালোকে সেই গোটেই ভিডিঅ'টো তাৰপিছত বাৰু আপোনালোকে কি ক'ব আৰু মই আকৌ সদৌ শেষত কৈছোঁ তেওঁ যদি প্ৰকৃততে দেশ ৰক্ষা কৰিবলৈ আহিছে তেন্তে হ'লে তেওঁ কাৰো কথা নুশুনি পেলাই এক হ'ব মানে বিৰোধী দলৰ সৈতে এক হৈ খেলিব আৰু যদি তেওঁ মানে সেইটো ভবা নাই তেওঁৰ মনত যদি বেলেগ ভাৱ আছে তেন্তে হ'লে তেওঁ কেতিয়াও লগ নহয় এইটোৱেই কথা মই গৌৰৱ গগৈও বদনাম গাবলৈ যোৱা নাই আৰু মানে হিমন্ত মামাৰো গৌ মানে বদনাম গাবলৈ যোৱা নাই বা অখিল গগৈয়ো বদনাম গাবলৈ যোৱা নাই এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই